বিভিন্ন উৎসৰ পৰা আজিলৈকে পোৱা সংবাদ মতে মহীৰংগ দানৱেই প্ৰাচীন অসমৰ প্ৰথম ৰজা আছিল। মহীৰংগ দানৱৰ পাছত তেওঁৰ বংশৰে অৰ্থাৎ দানৱ বংশৰে ক্ৰমে শতকাসুৰ, সম্বৰাসুৰ আৰু ৰত্নাসুৰ নামেৰে তিনিজন ৰজাই ৰাজত্ব কৰিছিল। দানৱ বংশৰ পাছত ঘটকাসুৰ সিংহাসনত বহে আৰু এক নতুন বংশৰ পাতনি মেলে। ঘটকাসুৰক বধ কৰি নৰকাসুৰ প্ৰাগজ্যোতিষৰ ৰজা হয়। শ্ৰীকৃষ্ণৰ হাতত নৰকাসুৰৰ মৃত্যু হয় আৰু তাৰ পাছত নৰকাসুৰৰ পুত্ৰ ভগদত্ত ৰাজপাটত উঠে। ধাৰ্মিক মহাপ্ৰতাপী ভগদত্তৰ কথা মহাভাৰততে উল্লেখ আছে। তেওঁ কুৰুক্ষেত্ৰ ৰণত পাণ্ডৱৰ বিৰুদ্ধে কৌৰৱৰ পক্ষ লৈ 8 দিন মহাপৰাক্ৰমেৰে যুদ্ধ কৰি শেষত অৰ্জুনৰ হাতত মৃত্যুবৰণ কৰে। নৰকাসুৰ ভগদত্তৰ পাছত তেওঁলোকৰ বংশই 19 পুৰুষলৈকে প্ৰাগজ্যোতিষ ৰাজত্ব কৰাৰ কথা পোৱা যায়। প্ৰাচীনকালত প্ৰাগজ্যোতিষ ৰাজ্যৰ বাহিৰেও অসমত ডবকা, কদলী, মণিপুৰ, হিৰিম্বা আৰু ত্ৰিপুৰা নামৰ কেইখনমান ৰাজ্য থকাৰ কথা জনা যায়। অসম বুৰঞ্জীত উল্লেখ থকা আন এজন পৌৰাণিক ৰজা হ'ল কুণ্ডিল্য বা বিদৰ্ভ ৰাজ্যৰ ৰজা ভীষ্মক। সেইদৰে নৰকাসুৰৰ সমসাময়িক আন এজন ৰজা আছিল শোণিতপুৰৰ বাণৰজা। প্ৰথম শতিকাৰ পৰা দেৱেশ্বৰ, ধৰ্মপাল, ৰামচন্দ্ৰ, আৰিমত্ত, জোঙাল বলহু, শংকৰ, পদ্মনাৰায়ণ, চন্দ্ৰনাৰায়ণ আদি কেইবাজনো ৰজাই এই ভূখণ্ডত শাসন কৰিছিল।